এয়া ডিমৌয়াবাসীৰ কাৰণে এটা শুভ লক্ষণ। আজি হাজাৰ হাজাৰ গাড়ী এই পথৰে তেওঁলোকৰ নিজৰ বাসগৃহলৈ উভতি যাত্ৰা আৰম্ভ কৰিছে। কাৰণ এই লোকসকলে জানে যে এই অঞ্চল জনজাতি আৱেশনী এলেকাৰ অন্তৰ্গত। ইয়াত তেওঁলোকে চৰকাৰী ভূমি বা গ্ৰেজিং ৰিজাৰ্ভ বেদখল কৰি আছিলে। কিছু লোকে ইয়াতে ম্যাদী ভূমিত দখল কৰি বা ম্যাদী ভূমি ক্ৰয় কৰি তেওঁলোকে আছিল যদিও তেওঁলোক অসম চৰকাৰৰ ভূমি আৰু ৰাজহ আইন অনুসৰি তেওঁলোকে এই অঞ্চলত বসবাস কৰিব নোৱাৰে। সেইবাবে ইতিমধ্যে তেওঁলোকে তেওঁলোকৰ ইয়াৰ পৰা ঘৰসমূহ ভাঙি তেওঁলোকৰ নিজৰ নিজৰ ঘৰলৈ যাবলৈ ইতিমধ্যে উভতি যাত্ৰা আৰম্ভ কৰিছে। আৰু এই লোকসকল ইয়াতে বসবাস কৰিব আইনগতভাৱেও নোৱাৰে। আৰু তেওঁলোকৰ প্ৰত্যেকৰে নিজৰ নিজৰ এলেকাত, অৰ্থাৎ আপুনি যদি চাবলৈ যায় এই লোকসকল মৰিগাঁওৰ বাসিন্দা, নহ'লে নগাঁৱৰ বাসিন্দা, নহ'লে দৰং জিলাৰ বাসিন্দা, বৰপেটা জিলাৰ বাসিন্দা, ধুবুৰীৰ বাসিন্দা, গতিকে তেওঁলোকৰ নিজৰ নিজৰ এলেকাত ইতিমধ্যে ঘৰ আছে আৰু সেই ঘৰলৈ তেওঁলোকে ইতিমধ্যে উভতি যাত্ৰা আৰম্ভ কৰিছে। ঘৰলৈ যাবলৈ ইতিমধ্যে যাত্ৰা আৰম্ভ কৰিছে। আজি কেইবা হাজাৰ গাড়ী ইতিমধ্যে এই অঞ্চলত যিসকল লোকে বসবাস কৰিছিল তেওঁলোকৰ ঘৰৰ সামগ্ৰীসমূহ নিবলৈ এই অঞ্চলত উপস্থিত হৈছে। আৰু ইতিমধ্যে হাজাৰতকৈ অধিক গাড়ী তেওঁলোকৰ সামগ্ৰীসমূহ লৈ পেলাই ওলাই গৈছে। গতিকে এই যাত্ৰা খিলঞ্জীয়া পক্ষত আৰু ইয়াক ডিমৌয়া খিলঞ্জীয়া ৰাইজৰ এক বৃহৎ জয়। এয়া ডিমৌয়াবাসীৰ কাৰণে এটা শুভ লক্ষণ। আজি হাজাৰ হাজাৰ গাড়ী এই পথৰে তেওঁলোকৰ নিজৰ বাসগৃহলৈ উভতি যাত্ৰা আৰম্ভ কৰিছে। কাৰণ এই লোকসকলে জানে যে এই অঞ্চল জনজাতি আৱেশনী এলেকাৰ অন্তৰ্গত। ইয়াত তেওঁলোকে চৰকাৰী ভূমি বা গ্ৰেজিং ৰিজাৰ্ভ বেদখল কৰি আছিলে। কিছু লোকে ইয়াতে ম্যাদী ভূমিত দখল কৰি বা ম্যাদী ভূমি ক্ৰয় কৰি তেওঁলোকে আছিল যদিও তেওঁলোক অসম চৰকাৰৰ ভূমি আৰু ৰাজহ আইন অনুসৰি তেওঁলোকে এই অঞ্চলত বসবাস কৰিব নোৱাৰে। সেইবাবে ইতিমধ্যে তেওঁলোকে তেওঁলোকৰ ইয়াৰ পৰা ঘৰসমূহ ভাঙি তেওঁলোকৰ নিজৰ নিজৰ ঘৰলৈ যাবলৈ ইতিমধ্যে উভতি যাত্ৰা আৰম্ভ কৰিছে। আৰু এই লোকসকল ইয়াতে বসবাস কৰিব আইনগতভাৱেও নোৱাৰে। আৰু তেওঁলোকৰ প্ৰত্যেকৰে নিজৰ নিজৰ এলেকাত, অৰ্থাৎ আপুনি যদি চাবলৈ যায় এই লোকসকল মৰিগাঁওৰ বাসিন্দা, নহ'লে নগাঁৱৰ বাসিন্দা, নহ'লে দৰং জিলাৰ বাসিন্দা, বৰপেটা জিলাৰ বাসিন্দা, ধুবুৰীৰ বাসিন্দা, গতিকে তেওঁলোকৰ নিজৰ নিজৰ এলেকাত ইতিমধ্যে ঘৰ আছে আৰু সেই ঘৰলৈ তেওঁলোকে ইতিমধ্যে উভতি যাত্ৰা আৰম্ভ কৰিছে। ঘৰলৈ যাবলৈ ইতিমধ্যে যাত্ৰা আৰম্ভ কৰিছে। আজি কেইবা হাজাৰ গাড়ী ইতিমধ্যে এই অঞ্চলত যিসকল লোকে বসবাস কৰিছিল তেওঁলোকৰ ঘৰৰ সামগ্ৰীসমূহ নিবলৈ এই অঞ্চলত উপস্থিত হৈছে। আৰু ইতিমধ্যে হাজাৰতকৈ অধিক গাড়ী তেওঁলোকৰ সামগ্ৰীসমূহ লৈ পেলাই ওলাই গৈছে। গতিকে এই যাত্ৰা খিলঞ্জীয়া পক্ষত আৰু ইয়াক ডিমৌয়া খিলঞ্জীয়া ৰাইজৰ এক বৃহৎ জয়। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।